নমস্কাৰ ইয়াৰ আগৰ ভিডিঅ'টোত আমি শিকিছিলো প্ৰিপজিশন ইন অন এট টু ফৰ over under beneath আদি কেনে ধৰণে আমি বিভিন্ন বাক্যৰ লগতে বিভিন্ন অৰ্থৰ বাবে ব্যৱহাৰ কৰোঁ আজিৰ এই ভিডিঅ'টোত আমি শিকিম প্ৰিপজিশন অফ আৰু off অফ আৰু অফ আমি কেনে ধৰণে বিভিন্ন অৰ্থৰ বাবে ব্যৱহাৰ কৰিব পাৰোঁ off আমি কোনবোৰ বাক্যত ব্যৱহাৰ কৰিম off অফ কোনটো বাক্যত ব্যৱহাৰ কৰিম আপোনালোকে সকলোখিনি জানিব পাৰিব আজিৰ এই ভিডিঅ'টোত যদিহে আপোনালোকে ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ হেকলৈকে চাই থাকে আৰু আপোনালোকক এইখিনিতে এটা খবৰ জনাই লওঁ আপোনালোকে যদি কোনোবাই অনলাইনৰ জৰিয়তে মোৰ ওচৰত লাইভ স্পোকেন ইংলিছ শিকিব বিচাৰে তেতিয়াহলে স্ক্ৰিনত ওলাই থকা নাম্বাৰটো বা ডেসক্ৰিপচন বক্সত সেই নাম্বাৰটো পাব সেই নাম্বাৰটো যোগাযোগ কৰি বা হোৱাটছআপ কৰি আপোনালোকে অনলাইন কোৰ্সৰ ডিটেইলছৰ বিষয়ে জানিব পাৰিব সো আহক এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু বুজিবলৈ যত্ন কৰোঁ অফ আৰু off অফ আমি কোনবোৰ বাক্যত ব্যৱহাৰ কৰোঁ প্ৰথমে আমি চাওঁ অফ আমি কেতিয়া কি অৰ্থত ব্যৱহাৰ কৰোঁ প্ৰথমে আমি অফ চাম অফৰ মিনিং হল যেতিয়া আমি কোনো দুটা বস্তুৰ মাজত কোনো দুটা নাউনৰ মাজত সম্পৰ্ক স্থাপন কৰোঁ বা কানেকশন এস্টাবলিশ কৰোঁ তেনেকুৱা ক্ষেত্ৰত আমি অফ ব্যৱহাৰ কৰোঁ কোনো দুটা নাউন হ'ব লাগিব নাউন দুটাৰ মাজত এটা সম্পৰ্ক দেখাব লাগিব নাউন দুটাৰ মাজত এটা ইটোৰ ওপৰত ৰিলেট হ'ব লাগিব তেনে ক্ষেত্ৰত আমি অফ প্ৰিপজিশন ব্যৱহাৰ কৰিম আপোনালোকৰ বাবে আছে পাঁচটা এক্সাম্পল এই পাঁচটা এক্সাম্পলৰ জৰিয়তে আপোনালোকে সহজে বুজিব পাৰিব অফ আমি কেনে ধৰণে কানেকশন বা ৰিলেশন এস্টাবলিশ কৰিবলৈ ব্যৱহাৰ কৰোঁ সো এক্সাম্পল কেইটা হতে বুজিবলৈ যত্ন কৰোঁ আহক প্ৰথম এক্সাম্পলটো কৈছে হি ইজ elder brother of that girl হি ইজ elder brother হি ডাঙৰ ককায়েক কাৰ of that girl হি ছোৱালীজনী that girlৰ ডাঙৰ ককায়েক হি হয় সো হি আৰু তাইৰ মাজত এটা সম্পৰ্ক আছে এটা কানেকশন আছে এই কানেকশনটো দেখাবৰ বাবে আমি ইয়াত অফ প্ৰিপজিশন ব্যৱহাৰ কৰিলো মই অলৰেডি কৈ আহিছো যে আমি দুটা নাউনৰ মাজত যেতিয়া কানেকশন দেখাব বিচাৰো বা ৰিলেশন দেখাব বিচাৰো তেনে ক্ষেত্ৰত আমি অফ প্ৰিপজিশন ইউজ কৰো সো এটা চাওক নেক্সট এক্সাম্পলটো কি কৈছে she is an employee of that company তাই এগৰাকী এমপ্লয়ি হয় কোৰ এমপ্লয়ি হয় of that company হেই কোম্পানীটোৰ এটা এমপ্লয়ি হয় এটা চাওক তাই কোম্পানীটোত কাম কৰে গটিকে তাই আৰু কোম্পানীটোৰ মাজত এটা সম্পৰ্ক আছে ডেফিনেটলি আছে তাই আৰু কোম্পানীটোৰ মাজত এটা সম্পৰ্ক থাকিবই লাগিব তেতিয়া তাই সেই কোম্পানীটোত কাম কৰিব পাৰিব আৰু সেই সম্পৰ্কটো দেখাবলৈ যাওঁতে আমি এই বাক্যটোত ব্যৱহাৰ কৰিলো অফ প্ৰিপজিশন যেতিয়া এনে ধৰণৰ সম্পৰ্ক বা কানেকশনৰ কথা দেখাবলৈ যাওঁ তেনে ক্ষেত্ৰত হলে অফ প্ৰিপজিশন ইউজ কৰিব এটা চাওক নেক্সট এক্সাম্পলটো কি কৈছে this is a leaf of that tree this is a leaf এইখিলা পাত কোৰ পাত হেই গছজোপাৰ পাত হেই গছজোপাৰ এই পাতখিলা আৰু হেই গছজোপাৰ মাজত এটা সম্পৰ্ক আছে সম্পৰ্কটো কি এই পাতখিলা হেই গছজোপাৰ পাত সো হেই সম্পৰ্ক থকাৰ বাবে আমি ইউজ কৰিলো অফ প্ৰিপজিশন এতিয়া হয়তো আপোনালোকে নিশ্চয় বুজি পাইছে কেনেকৈ সম্পৰ্কৰ ক্ষেত্ৰত আমি অফ ইউজ কৰোঁ বা কানেকশনৰ কাৰণে অফ ইউজ কৰোঁ নেক্সট এক্সাম্পলটো কি কৈছে মিনা ইজ এ ফ্ৰেণ্ড অফ গীতা এতিয়া চাওক মিনা গীতাৰ বান্ধৱী এই বাক্যটো চাওক মিনা আৰু গীতাৰ মাজত এটা কানেকশন আছে কিহৰ কানেকশন আছে ফ্ৰেণ্ডশ্বিপৰ কানেকশন হ'ব পাৰে অন্য যিকোনো ধৰণৰ কানেকশন হ'ব পাৰে যিকোনো ধৰণৰ কানেকশনৰ ক্ষেত্ৰত আমি অফ প্ৰিপজিশন ইউজ কৰিম সো আমি বাক্যটো কলো মিনা ইজ এ ফ্ৰেণ্ড অফ গীতা মিনা গীতাৰ বান্ধৱী এটা চাওক 5 নম্বৰ সেন্টেন্সটো কি কৈছে the shirt is made of cotton কটন আৰু দা শাৰ্টৰ মাজত এটা সম্পৰ্ক আছে সম্পৰ্কটো কি শাৰ্টটো কটনেৰে তৈয়াৰী মানে কটনৰ অবিহনে শাৰ্টটো কোনো কাম নাই আৰু শাৰ্টটোৰ অবিহনে কটনৰ কোনো ভ্যালু নাইকিয়া নিচিনা হ'ব সো শাৰ্ট আৰু কটনৰ মাজত এটা সম্পৰ্ক আছে সম্পৰ্কটো কি শাৰ্টটো কটনেৰে তৈয়াৰ কৰা হৈছে শাৰ্টটো আৰু কটনৰ মাজত এটা সম্পৰ্ক আহি পৰাৰ বাবে আমি ইয়াত মেড অফ ইউজ কৰিলো আৰু কিছু ক্ষেত্ৰত আমি মেড ফ্ৰমো ব্যৱহাৰ কৰোঁ আপোনালোকে হয়তো নিশ্চয় জানে যদি নাজানে ভিডিঅ'টোৰ কমেন্ট বক্সত কমেন্ট কৰিব মই আপোনালোকক মেড অফ মেড ফ্ৰম মেড বাই মেড উইথ কেনে ধৰণে হয় সকলোখিনি অন্য এটা ভিডিঅ' বনাই দিবলৈ আপোনালোকক যত্ন কৰিম এতিয়া চাওঁ আমি অন্য কিছুমান কাৰণতো আমি অফ ইউজ কৰোঁ যেনে আমি কেতিয়াবা কওঁ যে মোক এগিলাছ পানী দিয়া মোক একাপ চাহ দিয়া মোক এগিলাছ পানী দিয়া মোক একাপ চাহ দিয়া এনে ধৰণৰ যেতিয়া বাক্যখিনি কওঁ তেনেকুৱা ক্ষেত্ৰতো আমি অফ ইউজ কৰোঁ যেনে আমি ক'ব পাৰোঁ যে এ গ্লাছ অফ ৱাটাৰ এগিলাছ পানী
চাওক বাক্যটো চাওক এ গ্লাছ অফ ৱাটাৰ এগিলাছ পানী আমি ক'ব পাৰোঁ যে গিভ মি এ গ্লাছ অফ ৱাটাৰ গিভ মি এ গ্লাছ অফ ৱাটাৰ বা হি গেভ মি এ গ্লাছ অফ ৱাটাৰ সি মোক এগিলাছ পানী দিছিল তাৰপিছত নেক্সট বাক্যটো চাওক কি কৈছে এ কাপ অফ টি এ কাপ অফ টি আমি ক'ব পাৰোঁ যে সি মেড এ কাপ অফ টি সি মেড এ কাপ অফ টি একাপ চাহ বনাইছিল এটা এক্সাম্পল আছে নেক্সট এক্সাম্পল চাওক 1 কিলো অফ সুগাৰ 1 কিলো অফ সুগাৰ 1 কেজি চেনি সো আমি বাক্য এটা ক'ব পাৰোঁ যে I bought 1 kilo of sugar I bought 1 kilo of sugar from the market yesterday এনে ধৰণে আমি বাক্যবোৰ ক'ব পাৰোঁ 1 kilo of sugar সো এনে ধৰণে আমি of ইউজ কৰোঁ এতিয়া চাওঁ OFF of OFF of আমি কি কাৰণে ব্যৱহাৰ কৰোঁ আমি OF of কানেকচনৰ কাৰণে ব্যৱহাৰ কৰিছিলোঁ OFF of আমি ব্যৱহাৰ কৰিম ডিসকানেকচনৰ বাবে যেতিয়া বস্তু দুটাৰ মাজৰ পৰা সম্পৰ্ক নাইকিয়া হৈ যাব তেনে ক্ষেত্ৰত আমি OFF of ইউজ কৰোঁ যেনে ফেনখন বন্ধ কৰি দিয়া ফেনখন আৰু সুইচটোৰ মাজত সম্পৰ্কটো আমি বন্ধ কৰিম ফেন আৰু ইলেক্ট্ৰিচিটিৰ মাজত আমি সুইচ কানেকচন বন্ধ কৰিম ডিসকানেক্ট কৰিম তেনেকুৱা ক্ষেত্ৰত আমি অফ ইউজ কৰিম যেনে আমি ক'ব পাৰোঁ যে মানুহজনীৰ ওপৰৰ পৰা জপিয়ালে ছটৰ ওপৰৰ পৰা জপিয়ালে তেনে ক্ষেত্ৰত ছটৰ ওপৰৰ পৰা মানুহজনী জপিয়াই দিলে মানে ছটখন আৰু মানুহজনীৰ মাজত সম্পৰ্কটো কানেকচনটো হেৰাই গ'ল বা ডিসকানেক্ট হৈ গ'ল সো তেনে ক্ষেত্ৰত আমি অফ ইউজ কৰিম পেন এটা টেবুল এখনৰ ওপৰত আছে মই পেনটো উঠাই ললো পেনটো আৰু টেবুলখনৰ মাজত যেটো কানেকচন আছিল সেই কানেকচনটো ভাগি গ'ল তেনে ক্ষেত্ৰত আমি অফ ইউজ কৰিম যেনে গাড়ীখনৰ পৰা নামিলো গেট OFF অফ গেট অফ কিয় ইউজ কৰিলো গাড়ীখনৰ যেটো পজিশন আছিল সেই পজিশনটোৰ পৰা আমি আতৰি আহিলো গাড়ীখনৰ লগত আমাৰ যেটো সম্পৰ্ক আছিল আমি সেই সম্পৰ্কটো ভাঙি দিলো তেনেকুৱা ক্ষেত্ৰত আমি গেট অফ ইউজ কৰিলো এৰোপ্লেনখন উৰি গ'ল টেক অফ মানে ৰানৱে আৰু এৰোপ্লেনখনৰ মাজত যেটো সম্পৰ্ক আছিল ৰানৱেৰ লগত এৰোপ্লেনখন এটাচ হৈ আছিল এৰোপ্লেনখন উৰি যোৱাৰ লগে লগে ৰানৱেটো আৰু এৰোপ্লেনখনৰ মাজত সম্পৰ্ক যেটো কানেকচন আছিল সেই কানেকচনটো ভাগি গ'ল তেনেকুৱা ক্ষেত্ৰত আমি টেক অফ ইউজ কৰিলো এতিয়া আপোনালোকৰ বাবে আছে দুটা মান এক্সাম্পল কেইটা চাওক আপোনালোকে ভালদৰে বুজি পাব প্ৰথম এক্সাম্পলটো চাওক প্ৰথম এক্সাম্পলটো কি কৈছে এ ওমেন জাম্পড অফ দা ৰুফ A woman jumped off the roof. এগৰাকী মহিলা জঁপিয়াইছিল off the roof. মানে roof মানে আপোনাৰ ছটৰ ওপৰৰ পৰা জঁপিয়াইছিল তেনে ক্ষেত্ৰত আমি OFF ইউজ কৰিলো মহিলাগৰাকী আৰু ৰুফখনৰ মাজত এটা সম্পৰ্ক আছিল মহিলাগৰাকী প্ৰথমতে ৰুফৰ ওপৰলৈ যাব লাগিব তাত থিয় হ'ব লাগিব তেতিয়া ৰুফখন আৰু মহিলাগৰাকীৰ মাজত এটা সম্পৰ্ক হ'ব আৰু সেই সম্পৰ্কটো ভাঙিলে কেনেকৈ মহিলাগৰাকীয়ে জাম্প অফ কৰি এটা হয়তো আপোনালোকে নিশ্চয় বুজি পালে এটা চাওক নেক্সট এক্সাম্পলটো কি কৈছে ফাইনালি দ্য ষ্ট্ৰাইক ওয়াজ কল্ড অফ ফাইনালি অবশেষত দ্য ষ্ট্ৰাইক ওয়াজ কল্ড অফ মানে ষ্ট্ৰাইক এটা হ'বলগীয়া হৈ আছিল কোনোবাই ষ্ট্ৰাইক এটা কৰিছিলে অসম বন্ধ ভাৰত বন্ধ তেনেকুৱা কিবা ষ্ট্ৰাইক এটা কৰিছিলে আৰু সেই ষ্ট্ৰাইকটো যেতিয়া বন্ধ কৰি দিলে বন্ধ কৰাৰ ক্ষেত্ৰত আমি অফ ইউজ কৰিলো মানে এটা হ'বলগীয়া ঘটনা আছিল সেই ঘটনাটো আমি ডিসকানেক্ট কৰি দিলো ডিসকানেক্ট বা অফ কৰি দিলো তেনেকুৱা ক্ষেত্ৰত আমি অফ ইউজ কৰো নেক্সট এক্সাম্পলটো চাওক নেক্সট এক্সাম্পলটো কি কৈছে গো এণ্ড টেক অফ ইয়োৰ শু যোৱা আৰু টেক অফ ইয়োৰ শু তোমাৰ জোতা খোলা এটা চাওক জোতা খোলা ক্ষেত্ৰতো আমি ব্যৱহাৰ কৰো বন্ধ কৰাৰ ক্ষেত্ৰতো ব্যৱহাৰ কৰো আমি জপিওৱাৰ ক্ষেত্ৰতো ব্যৱহাৰ কৰিলো চাওক জোতাজো গো এণ্ড টেক অফ জোতাজোৰ খোলা অফ ইয়োৰ শু আপুনি যেতিয়া জোতাজো পিন্ধি থাকে আপোনাৰ লগত জোতাজো কানেক্ট হৈ থাকে আপোনাৰ ভৰিৰ লগত জোতাজো কানেক্ট হৈ থাকে যেতিয়া আপুনি জোতাজোৰ খুলি দিব তেনেকুৱা ক্ষেত্ৰত আপোনাৰ আৰু জোতাজোৰ মাজত যেটো কানেকচন আছিল সেই কানেকচনটো ডিসকানেক্ট হ'ব আৰু ডিসকানেক্ট হোৱাৰ লগে লগে আমি অফ প্ৰিপজিশন ইউজ কৰিব লাগিব OFF অফ ইউজ কৰিব লাগিব এটা চাওক নেক্সট কুৱেশ্যনটো কি কৈছে Why did you switch off the fan? তুমি ফেনখন কিয় সুইচ অফ কৰি দিলা আমি OFF অফ ইউজ কৰিলো ফেনখন চলি আছিল এটা কন্টিনিউয়াস প্ৰসেছত ঘূৰি আছিল ফেনখন ঘূৰি আছিল এটা কন্টিনিউয়াস প্ৰসেছত ঠিক আছে কোনোবা এজনে গৈ হঠাতে ফেনখন বন্ধ কৰি দিলে ফেনখন কি হ'ব ৰখি যাব ফেনখন বন্ধ হৈ যাব ৰখি যাব আৰু ইলেক্ট্ৰিচিটিৰ সাপ্লাই ইয়াত ডিসকানেক্ট কৰি দিয়া হল গতিকে আমি কলো সুইচ অফ OFF অফ ইউজ কৰিলো এটা চাওক নেক্সট এক্সাম্পলটো কি কৈছে I picked the pen মই কলমটো উঠাই লৈছিলো অফ দা টেবুলখনৰ পৰা কলমটো উঠাই লৈছিলো I picked the pen মই পেনটো উঠাই লৈছিলো অফ দা
টেবুলখনৰ পৰা আমি যেতিয়া কলমটো উঠাই ললো এনে ধৰণে কলমটো আছিল আমি কলমটো উঠাই ললো উঠাই লোৱাৰ লগে লগে এই দুটাৰ মাজত যেটো কানেকচন আছিল কানেকচনটো যেটো অ্যাটাচমেন্ট বা টাচ হৈ থকাৰ যেটো কানেকচন আছিল সেই কানেকচনটো ব্ৰেক হৈ গল ব্ৰেক হোৱাৰ বাবে আমি কব নোৱাৰো যে of of আমি কেতিয়াও কব নোৱাৰো I pick the pen off the table আমি কব নোৱাৰো আমি কব লাগিব off of the table so আমি কোতে দুইটাৰ pronounce একে হয় কিন্তু লিখোতে আমি off of লিখিব লাগিব so আশা কৰো আপোনালোকে of of আৰু off of কেনে ধৰণে কি কাৰণে আমি ব্যৱহাৰ কৰো তাৰ বিষয়ে জানিব পাৰিলে যদি এই ভিডিওটো ভাল পালে প্লিজ ভিডিওটো লাইক কৰিব শেয়াৰ কৰিব আৰু কমেন্ট কৰি মোক জনাব আপোনালোকে এই ভিডিওটোৰ পৰা of of আৰু off ofৰ বিষয়ে জানিব পাৰিলে নে নাই আৰু যদি ভিডিওটো ভাল পালে আপোনাৰ ফ্যামিলি ফ্ৰেন্ড সাৰ্কেল সকলোৰে মাজত ভিডিওটো শেয়াৰ কৰি দিয়ক যাতে প্ৰত্যেকজন ছাত্ৰ ছাত্ৰী বা প্ৰত্যেকজন লাৰ্নাৰছে ইংৰাজীৰ এই কথাবোৰ জানিব পাৰে শিকিব পাৰে আৰু বুজিব পাৰে আৰু যদি চেনেলটো এতিয়াও সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি অল নোটিফিকেশন অন কৰি লওক মই যেতিয়া এনে ধৰণৰ ভিডিও আপলোড দিম আপোনালোকে লগে লগে নোটিফিকেশন পাব আৰু লগে লগে ভিডিওবোৰ চাব পাৰিব থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও